हाय फ्रेंड्स ভাল নে আপোনালোকৰ সকলোৰে পিংকুছ কুকিং চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি এটা মই নতুন ৰেচিপি লৈ আহিছো এগ মেগি নুডলছ আহক ভিডিওটো আৰম্ভ কৰো মই গেছটো জ্বলাই এটা গামলাত পানী গৰম কৰি লৈছিলোঁ তাত 3 গিলাস পানী দিছিলোঁ গৰম হোৱাৰ পিছত 3 পেকেট তাত মেগি ঢালি দিছো এতিয়া মই হাফ বল হোৱাৰ লগে মেগিখিনি উতলিবলৈ দিম এতিয়া মেগিখিনি উতলিবলৈ লৈছে এতিয়া মেগিখিনি হাফ বল হৈ গ'ল মই এটা মেগিখিনি উঠাই লৈছো এতিয়া মেগিখিনি বনাবলৈ কি কি সামগ্ৰী লাগিব আপোনালোকক মই দেখুৱাই দিছো এতিয়া মই গেছত কেৰাহীখন বহাই 3 চামচ তেল ঢালি লৈছো তেলখিনি গৰম হোৱাৰ পিছত এতিয়া গৰম তেলত পিঁয়াজখিনি দি দিম এতিয়া পিঁয়াজখিনি দিয়াৰ পিছত অকণমান দেৰি পিঁয়াজখিনি লৰাই থাকিব লাগিব এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ আহিছে মই পিঁয়াজখিনি লগত গাজৰখিনি মিলাই দিম এতিয়া মই অকণমান সময় লৰাই থাকি প্ৰয়োজন অনুসৰি নিমখ দিছো এতিয়া গাজৰখিনি হাফ বল হৈ গ'ল মই এটা তাত টমেটোখিনি মিলাই দিম এতিয়া টমেটোখিনি অলপ গলি যোৱাৰ পিছত আদা নহৰু পেষ্ট আৰু কাটি থোৱা জলকীয়াকেইটাও তাত দি দিম এতিয়া অকণমান দেৰি লৰাই থকাৰ পিছত হালধি গুড়া জলকীয়া গুড়া আৰু জিৰা গুড়া অলপ দি আৰু অকণমান সময় লৰাই দিছোঁ গেছটো মিডিয়াম ফ্লেমত থব লাগিব আৰু মই কাটি থোৱা কণীকেইটা তাত ঢালি দিছো এতিয়া মছলাখিনি অকণমান সময় লৰাই থাকিম এতিয়া মই মছলাখিনি টমেটো সস অলপ ঢালি দিছো টমেটো সসখিনি দিলে খাবলৈ বহুত টেষ্টি হয় এতিয়া মছলাখিনি হৈ যোৱাৰ পিছত মই হাফ বল কৰি থোৱা মেগিখিনিও তাত দি দিছো এতিয়া মেগিখিনি 2 মিনিট সময় লৰাই থাকিব লাগিব
এইখিনি ধনিয়া পাত অলপ দি দিছো। এতিয়া বাকি থকা মেগি মশলাখিনি তাত দি দিম। মশলাখিনি দিয়াৰ পিছত পানী আধা গিলাচ দি গেছৰ ফ্লেমটো বঢ়াই দি উতলিবলৈ দিব লাগিব। এতিয়া মেগিখিনি হৈ গ'ল আৰু মই গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ। আপোনালোকক এতিয়া মই গৰমে গৰমে মেগিখিনি পৰিৱেশন কৰি দেখুৱাম। আপোনালোকে মোৰ ৰেচিপিটো ভাল পালে লাইক, ছাবস্ক্ৰাইব আৰু কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ দেই।